হ্যালো এভরিওয়ান, গুড মর্নিং এভরিওয়ান, ওয়েলকাম টু মাই ফেসবুক পেজ রাজশ্রী কালেকশন। মই রাজশ্রী, মোৰ ফেসবুক পেজ রাজশ্রী কালেকশন। আজি আকৌ আহিলোঁ আপোনালোকৰ ওচৰত ষ্টোনৰ নতুন নতুন কালেকশ্যনস যিটো আহি গৈছে। সো তাৰ পৰা আপোনাৰ দুটা এটা মই আপোনালোকৰ ৰিলছ কৰি দেখাওঁ। সো যদি লাগে আপোনালোকে স্ক্রিনশ্বট কৰি মোক হোৱাটছএপ কৰিব। ষ্টাৰ্টিঙত খুব ধুনীয়া এটা পাৰ্পলৰ এটা ধুনীয়া চোকাৰ টাইপ দেখাইছোঁ। আগতো এইটো বহুতে আপোনালোকে লৈছে, ওৱান কালাৰ্ড হয়, এইটো অনলি পাৰ্পল কালাৰ্ড আহিব, পাৰ্পল এণ্ড হোৱাইট কালাৰ্ড এনেকুৱা টাইপৰ আহিব। এইটো চাব পাৰে, এইটো আৰু এইটো আপোনালোকে এই ছেটটো আপোনালোকে ল'ব পাৰিব 3800, 3800 টকা। ছ' যদি লাগে স্ক্ৰীনশ্বট ল'ব। খুব ধুনীয়া পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিচৰ হ'ব, লাইফ টাইম গেৰেণ্টি হ'ব, এনেকুৱা টাইপৰ আহিব। আৰু লগতে ইয়াৰিঙো আছে, ইয়াৰিঙো আপোনালোকে এনেকুৱা টপত পাই যাব, পাৰ্পল কালাৰ, একদম পাৰ্পল কালাৰ্ড হয়, লাইট পাৰ্পল, কিন্তু ডিপটো নহয়। আৰু এনেকুৱা যদি লাগে ল'ব পাৰিব। এইটো প্ৰাইজ ইজ অনলি 3800। ছ' যদি লাগে ইনষ্টেণ্ট পে'মেণ্ট কৰিলে আপোনালোকে বুকিং হৈ যাব।